নমস্কাৰ, মোৰ নাম শ্ৰী ৰিমঝিম বৰদলৈ। বিষ্ণুৰাভা দেৱৰ দিৱস উপলক্ষে শ্ৰীযুত ৰিপুঞ্জয় বৰদলৈদেৱৰ দ্বাৰা বিৰচিত এটি কবিতা মই আবৃত্তি কৰিবলৈ ওলাইছোঁ। ইয়াতে যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। আজি 19 জুন, কালিলৈ ৰাভা দিৱস। ৰাভাই সকলোকে মোহাচন্ন কৰি ৰাখিছে। চোৱাচোন, সৌটো কণ্টিলাই ল'ৰা পিতৌ নহয়নে? বল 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 কৃষক শক্তি দল, অ বনুৱা সমনীয়া আগবাঢ়ি যাওঁ বল। গানটো গাই গাই গৰুকেইটা গোহালিত বান্ধি আছে। মাকনে আকৌ হাঁহৰ গঁড়ালত পাখি বিচাৰি ফুৰিছে। তাই বোলে তিলাই তিলাই নাচিব। গঁড়ালৰ ভিতৰৰ পৰা পাখি লৈ আহি স্ফূৰ্তিতে তিলাই তিলাই ঘূৰি ফুৰে উলাহতে খামটি ছোৱালী। নিজে গাই গাই এপাক নাচিয়েই দিলে। খুন্দনাত তামোল খুন্দি থকা ৰচকী আইতাৰ মুখতো দেখোন পৰজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা। তাঁতৰ পাতত বহি থকা ৰমেনৰ বোৱাৰীৰ মুখত নিচলা আইৰে আমি খাতি অসমীয়া, অসমী আইৰে আমি ছোৱালী ধুনীয়া। ইমান শুৱলা মাত শুনি ৰৈ গ'লোঁ। হে ৰাভা, তুমি ধন্য, ধন্য তোমাৰ সৃষ্টিৰাজি। আজি তুমি নাই, কিন্তু তোমাৰ আভা সকলোতে বিৰাজমান। এদিনৰ বাবে আহা তুমি, ৰৈ যোৱা অসমীয়াৰ হৃদয়ত। গছে পাতে বনে সকলোতে তুমি। তোমাৰ অবিহনে অসমীয়া জাতি আধৰুৱা। তোমাক কোনেও পাহৰিব নোৱাৰে। পাহৰিব পৰাৰ শক্তি নাই কাৰো, কাৰণ তুমি যে বিষ্ণুৰাভা, কলাগুৰু তুমি। তাণ্ডৱ নৃত্যৰে জগত জিনা ৰাভা তুমি। সূৰ্য যেতিয়ালৈকে আকাশত বিদ্যমান, তেতিয়ালৈকে তোমাৰ আভাই অসমীয়া জাতিক আগুৱাই নিব কাঞ্চনজংঘাৰ উচ্চতম শিখৰলৈ। আজি 19 জুন, কালিলৈ ৰাভা দিৱস। ধন্যবাদ।